গুড মর্নিং এভরিওয়ান পুনরবার আন্তরিক স্বাগত জানালো আমার এই এডুকেশনাল ইউটিউব চ্যানেল টলে 2023 বর্ষত এসএসইউএইচএসর অন্তর্গত বিএসসি মেডিকেল টেকনোলজির এক্সামিনেশন কেতিয়া হব অর্থাৎ এন্ট্রেন্স এক্সামিনেশন কেতিয়া হব আজি ইউটিউব ভিডিওত এক্সপেক্টেড ডেট কম সো ভিডিওটো প্রথমৰ পৰা হেকলে চাবা ভিডিওটো আৰম্ভনি কৰাৰ আগতে যদি তোমালোকে আমাৰ চ্যানেলত পোন প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে আহিবলগীয়া দিনবোৰত যদি তোমালোকে মেডিকেল কোর্সৰ লগত জড়িত খা খবৰবোৰ টাইম টু টাইম পাবলৈ বিচাৰা দেন চেনেলটো সাবস্ক্রাইব কৰি বেল বটনটো অলত চেট কৰি ৰাখিবা কাৰণ আমাৰ চেনেলৰ জৰিয়তে দায়িত্ব সহকাৰে সকলোবোৰ মেডিকেল কোর্সৰ লগত জড়িত খা খবৰবোৰ দি থকা হয় আৰু আহিবলগীয়া দিনবোৰতো দি থকা হ'ব যদিহে তোমালোকে 2023 বৰ্ষত হ'বলগীয়া বিএছচি মেডিকেল টেকনলজিৰ এক্সামিনেশ্যনৰ বাবে প্ৰিপেৰেশ্যন কৰি আছা তোমালোকে এখন প্লেলিষ্ট আছে প্লেলিষ্টখন গৈ চাব পাৰা 2022 বৰ্ষত কিমানখিনি কাট অফ গৈছিল তোমালোকে গোটেইখিনি ইনফৰ্মেশ্যন পাবা মই নাজানো তোমালোকে এইটো ভিডিঅ' কেতিয়া চাই আছা কিন্তু এইটো জৰিয়তে যদিহে তোমালোকে এই প্লেলিষ্টখন চাই লোৱাৰ বহুত বেছি হেল্প হ'ব বুলি ভাবোঁ কাৰণ অসমত কিমানটা ছিট কেপাচিটি আছে তাৰপিছত কোনটো কোৰ্চ কৰিলে ভাল কাট অফ কিমান কিমানটা ষ্টুডেণ্টে 2022 বৰ্ষত এপিয়াৰ হৈছিল ৰেংক কিমান আছিল বা গোটেইখিনি ইনফৰ্মেশ্যন ইয়াত তোমালোকে পাই যাবা এই প্লেলিষ্টখনত প্লেলিষ্টখনৰ লিংক মই পিন কমেণ্টত দি দিম পিন কমেণ্টৰ লিংকত ক্লিক কৰি তোমালোকে গোটেইখিনি প্লেলিষ্ট চাই ল'ব পাৰিবা বেছি দীঘল ভিডিঅ' নহয় 2-3 মিনিটৰ ভিডিঅ' হয় বা ফৰ্ম কেতিয়া আহে ফৰ্মবিলাক কেনেদৰে ফিল কৰিব লাগে আহিলে কোৰ্চবিলাক নিজে ছিলেক্ট কৰিব পাৰিনে কোনখন কলেজত কোনটো কোৰ্চ আছে কেইটা কোৰ্চ আছে গোটেইবিলাক ইনফৰ্মেশ্যন আছে তোমালোকে এই প্লেলিষ্টখন চাই ল'বা ডেফিনেটলি তোমালোকৰ হেল্প হ'ব আৰু যিবিলাক ষ্টুডেণ্টে এই ভিডিঅ'টো বৰ্তমানলৈ চাই আছা তোমালোকে কমেণ্ট কৰি কৈ দিবা যে অৰ্থাৎ অসমৰ ভিতৰত যিবিলাক অৰ্থাৎ এইমছৰ বাবে ছিট থাকে এইমছৰ ফৰ্ম আহিলে তোমালোকে আপডেট পাব বিচাৰানে এইমছৰ পেৰামেডিকেল হওক নাৰ্ছিং হওক বিভিন্ন ধৰণৰ যিবিলাক কোৰ্চ আছে সেই কোৰ্চবিলাকৰ ফৰ্ম আহিলে তোমালোকক যদি আপডেট লাগে কমেণ্ট কৰি দিবা কমেণ্টবিলাক আহি থাকিলে আমি ভিডিঅ'বিলাক বনাই থাকিবলৈ অৰ্থাৎ উৎসাহ পাওঁ বা লাগি থাকে আৰু যে এনেকুৱা ভিডিঅ'টোবিলাক প্ৰয়োজন আছে চ' সেইটোৱে আৰু কমেণ্ট কৰি জনাবা এতিয়া পোনপ্ৰথমতে কৈ দিওঁ তোমালোকৰ বিএছচি মেডিকেল টেকন'লজি 2023 এক্সপেক্টেড ডেট কেতিয়া বা এক্সামিনেশ্যন কেতিয়া হ'ব তোমালোকৰ এক্সপেক্টেড ডেট বুলি ক'বলৈ গ'লে আগষ্ট মাহত হোৱাৰ বহুত বেছি আশা আছে জুলাই আগষ্ট এই দুটা মাহৰ ভিতৰত ধৰি লোৱা কিন্তু তোমালোকে ক'ব পাৰা যে জুলাইত হ'ব বুলি ধৰি থোৱা তেতিয়া তোমালোকৰ এইবাৰৰ পৰা প্ৰিপেৰেশ্যন কৰি যাব পাৰিবা কাৰণ যিহেতু ছিট কেপাচিটিত মাত্ৰ 255 অৰ্থাৎ 255টা আছে সেই হিচাপে ক'বলৈ গ'লে অৰ্থাৎ এতিয়াৰ পৰা যদি তোমালোকে প্ৰিপেৰেশ্যন কৰাত বেছি ভালদৰে তেতিয়া পাৰফৰ্ম কৰিব পাৰিবা বা ভাল এখন কলেজত ভাল এটা কোৰ্চত এডমিশ্যন ল'ব পাৰিবা চ' এইটোৱে আৰু যেতিয়া 2023 অফিচিয়েলি আপডেট আহিব মই তোমালোকক ইনফৰ্ম কৰি দিম আজিলৈ মানে জয় আই অসম।